খোৱাঙত দুটাকৈ বাঘৰ পোৱালি উদ্ধাৰ। ডিব্ৰুগড় খোৱাঙত বাঘৰ আতংকত নিদ্ৰাহৰণ হৈছে ৰাইজৰ। খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অধীনত বৃহত্তৰ খোৱাং অঞ্চলটোত বহু বছৰ প্ৰায় বাঘে কৃষক ৰাইজৰ গৰু ছাগলী খাই আতংকৰ সৃষ্টি কৰি আহিছে। বন বিভাগে বাঘ ধৰিবলৈ বহুবাৰ পিঞ্জৰা পাতিছে যদিও আজি পৰ্যন্ত বাঘ ধৰিবলৈ সক্ষম হোৱা নাই। বন বিভাগে বাঘ ধৰি ৰাইজক সকাহ দিয়াৰ বিপৰীতে আজি আবেলি খোৱাং কটকী পুখুৰীত দুটাকৈ বাঘৰ পোৱালি ৰাইজে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। নদী কাষৰীয়া বাৰীত হেৰুৱা ছাগলী বিচাৰি যাওঁতে কটকী পুখুৰীৰ কেইজনমান যুৱকে বাঘৰ পোৱালি দুটা পায়। ইয়াৰ পাছতে খোৱাং বন বিভাগক খবৰ দিয়ে যদিও বাতৰি লিখা সময়লৈকে বন বিভাগৰ কোনো লোক ঘটনাস্থলীত উপস্থিত হোৱা নাই। ৰাইজে জানিবলৈ দিয়া মতে খোৱাঙৰ বৃহত্তৰ অঞ্চলটোত বহুকেইটা বাঘ আছে। বন বিভাগে বাঘ ধৰিবলৈ বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই, ফলত গাঁৱৰ ৰাইজে বাঘৰ ভয়ত গধূলিতে ঘৰত সোমাব লগা পৰিৱেশৰ সৃষ্টি হৈছে।